পৃথিৱীৰ ভিতৰত সেইজনেই আটাইতকৈ স্বাৰ্থপৰ আৰু নিষ্ঠুৰ মানুহ যিজনে প্ৰয়োজনত কাৰোবাক ব্যৱহাৰ কৰে প্ৰয়োজন শেষ হ'লে দূৰত ঠেলি দিয়ে যিটো ভালপোৱাত প্ৰিয়জনক হেৰুৱাৰ ভয় থাকে সেয়াই হৈছে সঁচা ভালপোৱা কাৰণ মিছা অভিনয়ৰ ভালপোৱাত হেৰুৱাৰ কোনো ভয় নাথাকে আটাইতকৈ সুন্দৰ প্ৰতিহত্ব হ'ল কাৰো প্ৰতি কোনো ধৰণৰ অভিযোগ নিন্দা খং ঘৃণাভাৱ নাৰাখি সেই ব্যক্তিজনৰ লগত কথা পতা বন্ধ কৰি একেবাৰেই পাহৰি যোৱা মানুহ কি আচৰিত প্ৰাণী নহয়নে যিজনে অৱহেলা কৰে তেওঁৰ পিছত দৌৰি ফুৰে আৰু যিজনে গুৰুত্ব দিয়ে তেওঁক অৱহেলা কৰে এতিয়া কাৰো ওচৰত একো অভিযোগ নাই কাৰণ এতিয়া হয়তো মানুহক জানিবলৈ বুজিবলৈ শিকিলোঁ মানুহে মানুহক কেৱল নিজৰ স্বাৰ্থৰ বাবে ওচৰত বিচাৰে বুজি পোৱা হ'লোঁ সেয়েহে এতিয়া অকলেই সুখী বুলি নিজক মানি ল'বলৈ বাধ্য হ'লোঁ কেতিয়াবা এনেকুৱা হয় যে শত্ৰুৱে কেৱল শত্ৰুৰূপে আক্ৰমণ নকৰি মিত্ৰৰূপে জীৱনলৈ আহে আৰু সকলো খ্যাতি সন্মান ধ্বংস কৰি থৈ যায় মনত অশান্তি লাগিলেও সেই মানুহক পুনৰাই হৃদয়ত স্থান দিব নোৱাৰি যি মানুহে নিজৰ স্বাৰ্থৰ বাবে মিছা মাটি সম্পৰ্ক গঢ়ে জীৱনত ইমান পাৰফেক্ট মানুহ বিচাৰি কি হ'ব যদি সেই ঠাইত সন্মান আৰু মৰম ভালপোৱা নাথাকে